12 ঘণ্টাত 8 ফুট বাঢ়িল বৰাক নদীৰ জলপিষ্ঠ অসম ত্ৰিপুৰা সংযোগী 8 নং ৰাষ্ট্ৰীয় ঘাইপথত চলিছে নাও প্ৰথমটো বানতে বিধ্বস্ত হ'ল বৰাক উপত্যকা এয়া করিমগঞ্জৰ দৃশ্য অসম ত্ৰিপুৰা সংযোগী 8 নং ৰাষ্ট্ৰীয় ঘাইপথত এতিয়া এনেদৰে নাৱৰে যাতায়াত কৰিবলগীয়া হৈছে জনসাধাৰণে নিজৰ হা সম্পত্তি আৰু পশুধন বচাবলৈ ৰাইজৰ মাজত সৃষ্টি হৈছে হাহাকাৰ পৰিস্থিতি চৌদিশে এতিয়া মাথো সাগৰ সদৃশ পৰিৱেশ পাঠাকান্দি সমষ্টিত জলমগ্ন এশৰো অধিক গাঁও কেমন মানুষ প্লাবিত হয়েছে কেন তো কমসে কম 50টা গ্রাম তো এফেক্টেড হয়েছেই আর এছাড়াও বেশ কিছু মানুষ আশ্রয় নিছে স্কুলে বা ওই যে টিলা উসু জমিতে বর্তমানে জল বাড়ছে তো বর্তমানে জল বাড়ছে নয়াদহর আর নলুসরা গাঁত নিখাটুর ভিতরে সিঙিল মথাউরি পানি উটুয়াই নিলে 25টার অধিক গৃহ বিপদসীমার উপরে বইছে লঙাইনর জলপিষ্ঠ বানদাবদ্ধ কেইবাখনো যান বাহন ৰাজপথত আবদ্ধ ত্ৰিপুৰালৈ যোৱা শশ ট্ৰাক বুধবাৰে করিমগঞ্জৰ বান বিধ্বস্ত অঞ্চল পৰিদৰ্শন কৰে জিলা উপায়ুক্ত আৰু বিধায়ক কৃষ্ণেন দোপালে হাইলাকান্দিত অপৰিৱৰ্তিত বান পৰিস্থিতি কাটাখাল আৰু ধলেশ্বৰী নৈৰ বাঢ়নী পানীয়ে প্লাবিত কৰিছে ন ন অঞ্চল নিশাটোৰ ভিতৰে ছিঙিলে লালামুখ গাঁৱৰ কাটাখাল নৈৰ কোন কোন বস্তিৰ মথাউৰি প্ৰলয়ংকৰী বানত গৃহহীন হবলগীয়া হৈছে হাজাৰ হাজাৰ পৰিয়াল এই পৰ্যন্ত 16টা আশ্ৰয় শিবিৰ মুকলি কৰা হৈছে জিলা প্ৰশাসনৰ তৰফৰ পৰা একে পৰিৱেশ শিলচৰতো বৰাক নদীৰ বাঢ়নী পানীয়ে বিস্তৰ ক্ষতিসাধন কৰিছে ৰংপুৰৰ আংগাজুৰ অঞ্চলত দুৰ্যোগৰ আশংকাত বৃহস্পতিবাৰে চলাচল বন্ধ থাকে 21খন ফেৰী সেৱাৰ ফ্লাড লেভেলৰ যিটো স্থিতি বৰাক নদীৰ কাইলৈৰ পৰা এতিয়া ডেঞ্জাৰ লেভেল ক্ৰছ হৈ গৈছে ফেৰী ছাৰ্ভিচটো বন্ধ কৰি দিয়া হৈছে কিন্তু এতিয়া আপুনি চাব পাৰে মানুহ কেনেদৰে সৰু সৰু নাও দি এই বৰাকৰ সেই পাৰৰ পৰা এই পাৰ আহি আছে বানাক্ৰান্ত অঞ্চলসমূহত উদ্ধাৰকাৰী দলসমূহে যুদ্ধকালীন তৎপৰতাৰে উদ্ধাৰ অভিযানত নামি পৰাৰ সমান্তৰালকৈ স্থাপন কৰিছে কেইবাটাও আশ্ৰয় শিবিৰ হাইলাকান্দিৰ পৰা ৰাহুল চক্ৰৱৰ্তী করিমগঞ্জৰ পৰা গৌৰীশ নন্দী কেমেৰা দিলীপ সিঙৰ সহযোগত শিলচৰৰ পৰা অনিৰুদ্ধ লস্কৰ নিউজ 18 অসম নৰ্থ ইষ্ট